বন্ধুসকল বিঙে ষ্টুডেণ্ট ইন আছামিছ চেনেলটোলৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি ইতিমধ্যে পাৰ্টছ অফ ছুইটছৰ পাৰ্ট ওৱান পাৰ্ট টু আৰু পাৰ্ট থ্ৰী সম্পূৰ্ণ কৰিছোঁ এই পাৰ্ট তিনিটাত ক্ৰমে নাউন প্ৰনাউন আৰু পাৰ্চনেল প্ৰণাউন সম্পৰ্কে অধ্যয়ন কৰা হৈছে আজি এই ভিডিঅ'টোত আমি পজেচিভ প্ৰনাউন আৰু তাৰ লগতে পজেচিভ এডজেক্টিভ সম্পৰ্কে অধ্যয়ন কৰিম গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ পজেচিভ প্ৰণাউন এতিয়া পজেচিভ প্ৰণাউন আমি বুজিবলৈ যত্ন কৰিম পজেচিভ পজেচন মানে হৈছে অধিকাৰ প্ৰণাউন ইতিমধ্যে পঢ়া হৈছে ইনষ্টেড অফ নাউন অৰ্থাৎ বিশেষৰ সলনি বা নাউনৰ সলনি বা পৰিৱৰ্তে এতিয়া পজেচিভ প্ৰণাউনে কি বুজাব পজেচন বুজাব অধিকাৰ বুজাব কাৰ অধিকাৰ নাউনৰ অধিকাৰ ফৰ এক্সাম্পল দিছ কাৰ ইজ মাইন দিছ কাৰ ইজ মাইন এতিয়া ইয়াত কাৰটো নাউন আমি জানো নাউন ডেছক্ৰাইবছ নেইম অফ এনিথিং নাউনে কি বুজায় নাম বুজায় গতিকে কাৰটো কি হ'ব নাউন এণ্ড মাইণ্ড মাইণ্ড মানে হৈছে মোৰ এই গাড়ীখন মোৰ অৰ্থাৎ এই গাড়ীখনৰ অ'নাৰ কোনে মই এই গাড়ীখনৰ অ'নাৰ মই বা এই গাড়ীখনৰ ওপৰত অধিকাৰ কাৰ আছে মোৰ গতিকে মাইণ্ডটো কি পজিটিভ প্ৰনাও পজিটিভ প্ৰনাও এতিয়া এইখিনি নিশ্চয় আপোনালোকে বুজি পাইছে মই ক'লোঁ যে পজেচিভ প্ৰনাওনে নাউনৰ অধিকাৰ বুজাব বা অধিকাৰ দেখুৱাব যদি আমি ইংৰাজীত লিখোঁ কেনেকৈ লিখিব পাৰিম ইট অৰ্থাৎ পজেচিভ প্ৰণা প্ৰনাওন শ্ব'জ পজেচন পজেচন অৰ অ'নাৰশ্বিপ অফ নাউনছ ইট শ্ব'জ পজেচন অ'ৰ অ'নাৰশ্বিপ অফ নাউনছ নিশ্চয় এইখিনি বুজি পাইছে যে পজেচিভ প্ৰনাউনে নাউনৰ অধিকাৰ বুজাব এতিয়া আমি ইতিমধ্যে প্ৰণ পাৰ্চন পঢ়িছোঁ যে ফাৰ্ষ্ট পাৰ্চন ছেকেণ্ড পাৰ্চন থাৰ্ড পাৰ্চন ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰ ঠিক একেদৰে প্লুৰেল নাম্বাৰ এইখিনি আমি পঢ়িছোঁ এতিয়া তাৰ পজিটিভ এডজেক্টিভ বা পজিচন পজিচিভ প্ৰনাওবিলাক কি হ'ব আমি সেই বিষয়ে পঢ়িম এতিয়া আমি জানো ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰ আই ফাৰ্ষ্ট পাৰ্চন প্লেল নাম্বাৰ উই ছেকেণ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰ ইউ ছেকেণ্ড পাৰ্চন প্লেল নাম্বাৰ ইউ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হি চি ইট থাৰ্ড পাৰ্চন প্লৰেল নাম্বাৰ ডে এতিয়া এইবিলাকৰ পজিটিভ এডজেক্টিভ বা পজিটিভ প্ৰণাউনবিলাক আমি চাম চাব আইৰ পজেচিভ এডজেক্টিভ মাই আইৰ পজেচিভ প্ৰণাউন মাইন ইয়াত মই লিখিছোঁ ওপৰত পজিচিভ এডজেক্টিভ আৰু এইফালে লিখিছোঁ পজেচিভ প্ৰণাউন ঠিক আছে আইৰ কি হ'ব মাই আৰু পজেচিভ প্ৰনাউন হ'ব মাইন বাকীবিলাক উই আৱাৰ আৱাৰ্চ ইউ য়'ৰ ইয়'ৰ্ছ হি হিজ হিজ চি হাৰ হাৰছ ইট ইটছ ইটৰ পজিচিভ প্ৰনাউন নাই ইটৰ পজিচিভ প্ৰনাউন আমি ব্যৱহাৰ নকৰোঁ দেয়াৰ দোৰছ দে দে এতিয়া অসমীয়াত মই কাষত লিখি দিছোঁ আই মই মাই মোৰ মাইন মোৰ অৰ্থাৎ মই মোৰ মোৰ ঠিকেৰে উই আৱাৰ আৱাৰ্চ অৰ্থাৎ আমি আমাৰ আমাৰ ইউ য়োৰ য়'ৰ্ছ টুমি তুমাৰ তোমাৰ হি হিজ হিজ হি তাৰ তাৰ চি হাৰ হাৰ্চৰ টাইৰ ইট ইটছ অৰ্থাৎ এইটো এইটোৰ দে দেৰ দেহত সিহঁতৰ সিহঁতৰ এইখিনি নিশ্চয় বুজি পাইছে এতিয়া আমি একজাম্পল লৈ ভালদৰে বুজিবলৈ যত্ন কৰিম এতিয়া চাব পজিটিভ এডজেক্টিভ আৰু পজিটিভ প্ৰনাওন আমি এক্সাম্পল লৈ বুজিবলৈ যত্ন কৰিম এতিয়া পজিটিভ এডজেক্টিভ বুজিবলৈ হ'লে আমি প্ৰথমে জানিব লাগিব এডজেক্টিভ কি পাৰ্টছ অফ স্পীটছৰ এটা প্ৰকাৰ এডজেক্টিভ গতিকে এডজেক্টিভটো কি আমি জানি লোৱা হওক এডজেক্টিভ অসমীয়াত আপোনালোকে পাইছে বিশেষণ যি পদে কোনো বস্তুৰ দোষ গুণ পৰিমাণ সংখ্যা ইত্যাদি বুজায় তাক আমি বিশেষণ বুলি কওঁ এডজেক্টিভ বুলি কওঁ অৰ্থাৎ এডজেক্টিভে কি কৰে নাউনক ডেছক্ৰাইব কৰে নাউনৰ ইনফৰ্মেশ্যন দিয়ে যে এন একজেকটিভ ডেস্ক্রাইবস এ নাউন কেন আমি এক্সাম্পল ল বুঝিম সি ইজ এ বিউটিফুল গার্ল প্রথম আমি ধরে লোক সি ইজ এ গার্ল বিউটিফুলো বাদ চি ইজ এ গাৰ্ল তাই এজনী ছোৱালী এতিয়া আমি বিউটিফুলটো চাম চি ইজ এ বিউটিফুল গাৰ্ল তাই এজনী ধুনীয়া ছোৱালী এতিয়া ইয়াত বিউটিফুলে কি কৰিছে ছোৱালীজনীৰ ইনফৰমেশ্যন দিছে অৰ্থাৎ নাউনৰ ইনফৰমেশ্যন দিছে যে ছোৱালীজনী কি ধুনীয়া নাউনক ডেছক্ৰাইব কৰিছে অৰ্থাৎ বিউটিফুলটো কি এডজেক্টিভ সেইকাৰণে লিখিছোঁ এন এডজেক্টিভ ডেছক্ৰাইবছ এ নাউন এডজেক্টিভে নাউনক ডেছক্ৰাইব কৰিব আৰু সেইকাৰণে ই নাউনৰ আগত বহিব যে বিউটিফুল গাৰ্ল বেড গাৰ্ল টল বয় এনেকুৱা ধৰণৰ যে নাউনক কোৱালিফাই কৰিব বা নাউনক ডেছক্ৰাইব কৰিব নাউনৰ ইনফৰমেশ্যন দিব সেইটোৱে হ'ব এডজেক্টিভ এতিয়া বিউটিফুলটো এডজেক্টিভ কি হ'ল আপোনালোকে বুজি পাইছে নিশ্চয় এতিয়া আমাৰ পজেচিভ এডজেক্টিভ সহজ হৈ যাব ইয়াত আৰু আকৌ এটা কথা মই সংযোগ কৰি দিব বিচাৰিছোঁ ইয়াত আপোনালোকে গম পাইছে যে নাউনৰ আগত কি বহিছে এডজেক্টিভ বহিছে এডজেক্টিভ প্লাছ নাউন আমি নাউনৰ আগত এডজেক্টিভ ব্যৱহাৰ কৰিম কিন্তু এডজেক্টিভৰ আগত আমি নাউন ব্যৱহাৰ কৰিব নোৱাৰোঁ অৰ্থাৎ চি ইজ এ গাৰ্ল বিউটিফুল এনেকুৱা নহয় ঠিক আছে এতিয়া পজেচিভ এডজেক্টিভ আৰু পজেচিভ প্ৰনাওচন পজেচিভ মানে পজেচন অধিকাৰ বুজি পালে এডজেক্টিভ মানে কি নাউনক ডেছক্ৰাইব কৰিব নাউনৰ বিষয় ক'ব নাউনৰ ইনফৰমেশ্যন দিব এতিয়া ইয়াত মই লিখিছোঁ দিছ ইজ মাই কাৰ ইয়াত আপোনালোকে দেখিছে কাৰ টু নাউন আৰু এই নাউনৰ আগত কি বহিছে মাই পজেচিভ এডজেক্টিভ মাই বহিছে মোৰ এইখন মোৰ গাড়ী গাড়ীখনৰ ওপৰত কাৰ অধিকাৰ আছে মোৰ ঠিক আছে গাড়ীখনৰ ওপৰত মোৰ অধিকাৰ আছে অৰ্থাৎ মাইটো কি পজিচিভ এডজেক্টিভ কাৰণ ই নাউনৰ আগত ব্যৱহাৰ হৈছে নাউনৰ আগত বহিছে আৰু ই কি বুজাইছে অধিকাৰ বুজাইছে গতিকে পজিটিভ এডজেক্টিভ ঠিকেদৰে দিছ ইজ ইয়'ৰ বুক এইখন মোৰ কিতাপ কিতাপখনৰ ওপৰত কাৰ অধিকাৰ আছে মোৰ অধিকাৰ আছে কিতাপখন মোৰ কিতাপখনৰ অ'নাৰ মই গতিকে ইয়োৰটো ইয়াত কি হ'ব পজিটিভ এডজেক্টিভ পজিটিভ এডজেক্টিভ এইকাৰণে নাউনৰ আগত বহিছে ঠিক এইফালে যদি চাই পজিটিভ প্ৰনাওন দিছ কাৰ ইজ মাইণ্ড এই গাড়ীখন মোৰ এতিয়া গাড়ীখনৰ ওপৰত অধিকাৰ কাৰ আছে মোৰ আছে গতিকে ই পজিটিভ হ'বই এতিয়া পজিটিভ এডজেক্টিভ হ'বনে পজিটিভ প্ৰনাওন হ'ব কাৰণ ই পজিটিভ প্ৰনাউন হ'ব কাৰণ ইয়াক আমি ভাৰ্বৰ পিছত ব্যৱহাৰ কৰিছোঁ ইয়াক এডজেক্টিভৰ আগত এডজেক্টিভৰ পিছত চৰি এডজেক্টিভৰ আগত আমি ইয়াক চৰি আকৌ ভুল হৈছে আমাৰ নাউনৰ আগত আমি ইয়াক ব্যৱহাৰ কৰা নাই ইয়াক আমি ভাৰ্বৰ পিছত ব্যৱহাৰ কৰিছোঁ নাউনৰ আগত ব্যৱহাৰ কৰা নাই যদি এডজেক্টিভ হ'লে হয় তেতিয়াহ'লে আমি নাউনৰ আগত বহুৱালোঁ হয় কিন্তু মাইণ্ডটো এডজেক্টিভ নহয় মাইণ্ডটো হৈছে পজিচিভ প্ৰনাউন সেইকাৰণে ইয়াক ভাৰ্বৰ পিছত ব্যৱহাৰ কৰিছোঁ দিছ কাৰ ইজ মাইন এই গাড়ীখন মোৰ ইয়াৰ মাজত ডিফাৰেঞ্চটো আপোনালোকে নিশ্চয় বুজি পাইছে এইফালে লিখিছোঁ মই দিছ ইজ মাই কাৰ এইখন মোৰ গাড়ী ইয়াত নাউনৰ আগত কি বহিছে পজিটিভ এডজেক্টিভ আৰু সেইফালে ডিছ কাৰ ইজ মাইন ভাৰ্বৰ আগত নাউন বহিছে আৰু ভাৰ্বৰ পিছত প্ৰনাউন বহিছে পজিটিভ প্ৰনাউন বহিছে চাব ষ্ট্ৰাকচাৰটো এনেকুৱা পজেচিভ এডজেক্টিভ প্লাছ নাউন পজেচিভ এডজেক্টিভ প্লাছ নাউন আৰু এইফালে কি হৈছে পজেচিভ প্ৰনাউন মানে পি পি লিখিছোঁ মই শ্বৰ্টত পজেচিভ প্ৰনাও তাৰ আগত কি বহিছে ভাৰ্ব আৰু তাৰে আগত বহিছে নাউন এতিয়া প্ৰশ্নটো হ'ল যে দুজন বন্ধুৰ মাজত কনভাৰ্চেশ্যন চলি আছে কিবা কথা পাতি আছে বন্ধুজনে সুধিছে অত আপোনাৰ ঘৰৰ কোনোবাই সুধিছে ধৰি লওক যে এই কিতাপখন কাৰ আপোনালোক যদি কয় এইখন মোৰ দিছ ইজ মাই আপোনালোকে যদি কয় দিছ ইজ মাই অৰ্থাৎ এইখন মোৰ বুলি যদি কয় এইটো ভুল এইটো শুদ্ধ নহয় এইটো ৰং হ'ব কাৰণ এইটো হৈছে পজেচিভ এডজেক্টিভ যদি পজেটিভ এডজেক্টিভ থাকে ইয়াৰ পিছত আপুনি নাউন লগাব লাগিব অৰ্থাৎ দিছ ইজ মাই বুক দিছ ইজ মাই পেন হ'ব লাগিব ঠিক আছে কিন্তু পজেটিভ প্ৰনাওনৰ ক্ষেত্ৰত নালাগে আপোনাৰ দেখা পাইছে দিছ কাৰিজ মাইণ্ড ভাৰ্বৰ পিছতে পজেচিভ প্ৰণাউন ব্যৱহাৰ কৰিছোঁ এতিয়া এনেকুৱা নহয় যে পজেচিভ এডজেক্টিভ বা পজেচিভ প্ৰণাউন বাক্যৰ আৰম্ভণিতে ব্যৱহাৰ নহয় চাব ইয়ৰ বুক মাই বুক আমি বাক্যৰ আৰম্ভণিতে ব্যৱহাৰ কৰিব পাৰোঁ ঠিক একেদৰে পজিটিভ প্ৰণাউনো আমি বাক্যৰ আৰম্ভণিতে ব্যৱহাৰ কৰিব পাৰোঁ মাইন মাইন ইজ গুড মোৰটো ভাল ধৰক আপোনালোক দুজন বন্ধুৰ মাজত মোবাইলৰ কথা চলি আছে যে এজনে কৈছে মোৰটো ভাল অৰ্থাৎ মোৰ মোবাইলটো ভাল মোৰটো ভাল কি ক'ব মাইন ইজ গুড মোৰটো ভাল বা মোৰটো ভাল কণ্ডিশ্যনত আছে আমি বাক্যৰ আৰম্ভণিতে ব্যৱহাৰ কৰিব পাৰোঁ নিশ্চয় বুজি পাইছে এইখিনি এতিয়া ইয়াত এইটো এইটোৱেই যে পজিটিভ এডজেক্টিভৰ ক্ষেত্ৰত আমি পজিটিভ এডজেক্টিভৰ পিছত নাউন ব্যৱহাৰ কৰিম নাউন লাগিব আমাক কিন্তু পজিটিভ প্ৰনাউনত হাৰ্বৰ পিছত বহিব অৰ্থাৎ ইয়াত নাউন নাহে মানে পজেচিভ প্ৰণাউনৰ পিছত নাওন নাহে কিয় নাউন নাহিব কাৰণ আমি ইনষ্টেড অফ নাউন নাউনৰ সলনিয়েই প্ৰণাউন ব্যৱহাৰ কৰোঁ ঠিক আছে নিশ্চয় বুজি পাইছে এতিয়া পজেচিভ প্ৰণাউনৰ আৰু এটা ব্যৱহাৰ আছে অফ প্লাছ পজেচিভ প্ৰণাউন পি পি কেনেকৈ দিছ ইজ এ বুক অফ মাইণ্ড ইয়াত মাইণ্ড টু পজিচিভ প্ৰনাও নিশ্চয় এতিয়া ইয়াত কৈছোঁ মই দিছ ইজ এ বুক অফ মাইণ্ড এইখন মোৰ কিতাপ কৈছোঁ যে এইখন মোৰ কিতাপ কিন্তু ইয়াত কি কৰা হৈছে যে দিছ ইজ এ বুক এইখন এখন মোৰ কিতাপ এই যে এই বুক কোৱা হৈছে এই বুকখনৰ কথা হৈছে ইয়াক পইণ্ট আউট কৰা হৈছে ইয়াত বুকেইখন বুকৰ মাজত অৰ্থাৎ কিতাপৰ মাজত এখন কিতাপক পইণ্ট আউট কৰা হৈছে যে বহুকেইখন মোৰ কিতাপ আছে তাৰ ভিতৰত এইখন এখন দিছ ইজ এ বুক অফ মাইণ্ড এইখন এখন মোৰ কিতাপ অফ প্লাছ পজিচিভ প্ৰণাউন ঠিক একেদৰে দিছ ইজ এ ফ্ৰেণ্ড অফ মাইণ্ড দিছ ইজ এ ব্ৰাদাৰ অফ মাইণ্ড মোৰ বহুকেইজন ভাইৰ মাজত এইজন এজন ধৰি লৈছোঁ আপোনালোকে পজেচিভ এডজেক্টিভ আৰু পজিচিভ প্ৰণাউন বুজি পাবলৈ সক্ষম হৈছে আজিৰ ভিডিঅ'টোত এইখিনিয়ে যদি আপোনালোকৰ কিবা ৰৈ গৈছে বা বুজি পাবলৈ বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব পাৰে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব যাতে মই যিবিলাক ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পাই যায় ধন্যবাদ